নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল nibir&momsmixer। আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আজি মই চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ। এয়া মই আধা কেজি চিকেন লৈছোঁ। চিকেনখিনি মই নিমখ আৰু ভিনেগাৰ দি ভালদৰে ধুই লৈছোঁ। এতিয়া ধোৱাটো আপোনালোকক নেদেখালোঁ। এতিয়া মই ইয়াতে মছলা এড কৰিম। প্ৰথমে মই মাংসখিনিত এড কৰিম হালধি গুড়া মই এচামুচ লৈছোঁ। আৰু তাতে মই আদা আৰু নহৰু পেষ্ট বনাই লৈছিলোঁ, তাৰ এচামুচ দিছোঁ। আৰু এতিয়া ভালদৰে এইখিনি মই মিহলি কৰিম যাতে প্ৰতিটো টুকুৰা মাংসতে লাগি যায়। আৰু এনেদৰে মঠি ল'লে খাবলৈ ভাল হয়, কোমল হয় মাংসখিনি। এতিয়া মই ভালদৰে এনেদৰে মঠি লৈছোঁ। আৰু তাতে মই অকণমান মিট মছলাও দি দিছোঁ। মিট মছলা মানে মই চিকেন মছলা অকণমান দিছোঁ। আৰু এতিয়া ভালদৰে মঠি ল'ম। আৰু তাতে মই নিমখো অলপ এড কৰি দিছোঁ। আধা ঘণ্টা সময়ৰ কাৰণে মই ঢাকি থ'ম। আৰু এইফালে লৈছোঁ পিঁয়াজ দুটা লৈছোঁ। আৰু এয়া লৈছোঁ ধনিয়া পাতৰ ঠাৰি, পাতখিনি এৰুৱাই মই খালোঁৱেই আৰু ঠাৰিখিনি থৈ দিছিলোঁ। আৰু কেঁচা জলকীয়া 3টা লৈছোঁ। জ্বলাটো আপোনালোকে নিজৰ মতে দিব। আৰু বিলাহী 2টা লৈছোঁ। এতিয়া মই এইখিনি পেষ্ট বনাই ল'ম। প্ৰথমে মই এই ধনিয়া পাতখিনি আৰু পিঁয়াজ 2টা আৰু কেঁচা জলকীয়া 3টাৰ একেলগে এটা পেষ্ট বনাই ল'ম। আৰু পেষ্টটো বনাওঁতে অকণমান পানী দি ল'ম। আৰু দেখিছেনে, এয়া মোৰ পেষ্ট তৈয়াৰ হৈ গ'ল পিঁয়াজৰ। আৰু ঠিক তেনেদৰে মই এই বিলাহী 2টাও বনাই লৈছোঁ। বিলাহী 2টাও এনেদৰে পেষ্ট বনালোঁ। পেষ্ট মোৰ তৈয়াৰ হৈ গ'ল। এতিয়া এইফালে এখন কেৰাহী গৰম হ'বলৈ দিলোঁ। আৰু তাতে মই মিঠাতেল এড কৰিছোঁ। মিঠাতেলখিনি যেতিয়া গৰম হ'ল, তাত মই দিম মোৰ মেৰিনেট কৰি থোৱা মাংসখিনি। ইয়াতে মই এতিয়া ফ্ৰাই কৰি ল'ম। সম্পূৰ্ণ ফ্ৰাই নকৰোঁ, মই প্ৰায় 50-60% ফ্ৰাই কৰি ল'ম। আৰু মই আজি অকণমান অন্য ধৰণে বনাম, সেইকাৰণে এনেদৰেই লৈছোঁ। সদায় একেধৰণে খাই আমনি লাগে নহয় জানো, সেইকাৰণে মই ভাবিলোঁ আজি অকণমান অন্য ধৰণে বনাওঁ। এয়া মোৰ ফ্ৰাই কৰা হৈ গ'ল। এয়া দেখিছেনে। এতিয়া মই এনেদৰে গোটেইখিনি মাংস কাঢ়ি ল'ম। আৰু বাকীখিনি মাংস মই এনেদৰে ফ্ৰাই কৰি ল'ম। আৰু এইফালে মই মছলা লৈছোঁ, এটা বাতিতে লৈ লৈছোঁ। হালধি ল'লোঁ, জিৰা পাউডাৰ লৈছোঁ এচামুচ, ধনিয়া পাউডাৰ লৈছোঁ এচামুচ। আৰু ইয়াতে মই এতিয়া মিট মছলাও আধা চামুচ লৈছোঁ। এতিয়া আৰু সকলোখিনি একেলগে মিহলি কৰি ল'ম। আৰু তাত মই অকণ পানী দি মিহলি কৰি ল'ম। এনেদৰে কৰি ল'লে মছলাখিনি তেলত দিলে বেছি সুগন্ধি হয় খাবলৈ। মাংসৰ সোৱাদটো বহুত ভাল লাগে। সেইকাৰণে মই এনেদৰে লৈছোঁ। আৰু এনেদৰে এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এয়া মোৰ মছলা তৈয়াৰ হৈ গ'ল। এতিয়া মই সেইখন কেৰাহীতে একেখিনি তেলতে মই এয়া দিছোঁ এখিলা তেজপাত, লং 2টা আৰু ইলাইচি 3টা, লগতে টুকুৰা ডালচেনি দি দিছোঁ। আৰু তাতে মই এতিয়া এই পিঁয়াজৰ পেষ্টটো দি দিলোঁ। আৰু এতিয়া মই এইখিনি ৰঙচুৱা হোৱাকৈ ভাজিম। এয়া দেখিছেনে, মোৰ মিহলি হৈ গৈছে ধুনীয়াকৈ। তাতে মই এতিয়া মছলাখিনিও দি দিছোঁ, ইয়াতে এড কৰি দিছোঁ। আৰু এইটো সময়ত অকণমান গেছৰ ফ্লেমটো কমাই ল'ব, নহ'লে মছলাবিলাক জ্বলি যাবও পাৰে। এতিয়া মই ভালদৰে উতলিবলৈ দিম আৰু পিঁয়াজৰ কেঁচা গোন্ধটো নোহোৱা হ'বলৈ দিম। আৰু এয়া দেখিছেনে, পিঁয়াজখিনি সিজি গৈছে, পিঁয়াজৰ পৰাও তেল ওলাইছে। এতিয়া মই তাত বনাই থোৱা মোৰ বিলাহী পেষ্টটো দি দিব পাৰিম। এয়া মই বিলাহীখিনিও দি দিলোঁ। এতিয়া বিলাহীখিনিও ভালদৰে মিক্স কৰি দিম। আৰু বিলাহীখিনিও ভালদৰে সিজিবলৈ দিম। এয়া প্ৰায় মই 3 মিনিটমান সময় ৰাখি কম ফ্লেমত দি থ'ম। আৰু এনেদৰে সিজিবলৈ দিম। এয়া দেখিছেনে, 3 মিনিটমানৰ পিছত মই চালোঁ। এয়া মোৰ ধুনীয়াকৈ বিলাহী আৰু পিঁয়াজৰ পেষ্টটো একেলগ হৈ গৈছে আৰু ধুনীয়া সুগন্ধ এটা ওলাইছে। এতিয়া মই তাতে এড কৰি দিম ফ্ৰাই কৰি থোৱা মোৰ চিকেনখিনি। ইয়াতে এপিচ কৰি এতিয়া মই ধুনীয়াকৈ দি দিম। আৰু এতিয়া মই ভালদৰে লৰাই দিম যাতে মছলাখিনি ভালদৰে মাংসখিনিত লাগে। আৰু এনেদৰে মই এতিয়া 2 মিনিট সময় থৈ দিম। এয়া 2 মিনিটৰ পিছত দেখিছেনে, মাংসখিনি ধুনীয়াকৈ মছলাখিনি লাগি গৈছে। আৰু ইয়াত মই অলপ পানী এড কৰিম। গ্ৰেভিটো অকণমান ৰাখিম মই, কাৰণ এতিয়াও মাংসটো একেবাৰে সিজি যোৱা নাই। মই 50% ফ্ৰাই কৰি লৈছিলোঁ। আৰু এতিয়া ইয়াত মই পানী দি আৰু মই 5 মিনিট সময়ৰ কাৰণে উতলিবলৈ দিম।
আৰু এয়া চাওকচোন 5 মিনিটৰ পিছত মোৰ মাংসৰ কালাৰ দেখিছেনে ইমান ধুনীয়া আহি গৈছে আৰু সুগন্ধও ওলাইছে। এতিয়া মই ইয়াতে ধনিয়া পাত দি দিছোঁ, মিহি মিহিকৈ কাটি লৈছোঁ। ধনিয়া পাতখিনি দিছোঁ আৰু এতিয়া মই ভালদৰে লৰাই দিম আৰু 1 মিনিটমান সময় উতলিবলৈ দিম আৰু মোৰ মাংস ৰেডি হৈ গ'ল। সুগন্ধটো বহুত ধুনীয়া ওলাইছে, খাবলৈ বহুত ভাল লাগিব। আৰু এতিয়া মই গেছটো অফ কৰি দিম। এয়া মই এনেদৰে পৰিৱেশন কৰিলোঁ। দেখিবলৈ ভাল লাগিছেনে? দেখিবলৈ যেনেদৰে ভাল লাগিছে, খাবলৈও খুব সোৱাদযুক্ত হৈছিলে। আশা কৰোঁ মোৰ ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিছে। যদি ভাল লাগিছে নিশ্চয় কমেণ্ট কৰিব আৰু আপোনালোকেও এনেদৰে যদি বনাই মোলৈ কমেণ্ট কৰিবচোন। আৰু আপোনালোকক এটা অনুৰোধ, যদি ভিডিঅ'টি ভাল লাগিছে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাই থকা সকলকো এটা অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু যিসকলে মোৰ পেজৰ পৰা এই ভিডিঅ'টি চাই আছে প্লিজ তেওঁলোকেও মোক পেজটো ফ'ল' কৰি ল'ব। তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।